Mixing Assembly and C Programming Spoken Tutorial to Loi Swagatam. A tutorial to Ami Hikim Initialization Prodorshon Koriboloi Assembly Routine not Function Eta Likhiboloi avr-gcc program on Hey Assembly Routine Call Kori 7 segment display .led to blink koriboloi. A tutorial to অনুসৰণ কৰিবলৈ আপোনাৰ মূল জ্ঞান থাকিব লাগিব ইলেক্ট্ৰনিক্স avr-gcc আৰু assembly programming. এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Arduino Uno board আৰু Ubuntu Linux operating system version 14.04. আমাক লগতে কিছু external device লাগিব যেনে breadboard, 7 segment display, 220 ohm resistor, Arduino Uno board আৰু jumper wires. 7 segment display dot pin to connect hoise Arduino pin 13 লৈ. যিকোনো এটা common pins connect hoise +5 volts লৈ resistor এটাৰ দ্বাৰা. এইটো হৈছে connection to live setup. এতিয়া আমি এটা assembly routine লিখিম initialization প্ৰদৰ্শন কৰিবলৈ. যিকোনো text editor খুলক আৰু নিম্নখিনি লিখক. এই assembly routine programme initialize কৰে আৰু Arduino pin 13ক output হিচাপে set কৰে. মই কোডটো line by line ব্যাখ্যা কৰিম. এই লাইনে special function register offsetক 0 লৈ set কৰে. এই দুটা লাইনছে এই assembly routineক globally গ্ৰহণযোগ্য কৰে. ই আন প্ৰগ্ৰামক সক্ষম কৰে ইয়াক ব্যৱহাৰ কৰিবলৈ. ইয়াত init হৈছে subroutine নামটো. এই দুটা লাইনছ Arduino pin 13ক আউটপুট হিচাপে সেট কৰে. কোডটো সেভ কৰক init asm.s in capital হিচাপে ডাউনলোডছ ফোল্ডাৰত. যিহেতু এইটো হৈছে subroutine ই সেভ হয় .s এক্সটেনশন হিচাপে. এই টিউটোৰিয়েলত ব্যৱহৃত সকলো কোডছ এই টিউটোৰিয়েলৰ কোড ফাইলছ লিংকত উপলব্ধ. আপুনি ইয়াক ডাউনলোড কৰি ব্যৱহাৰ কৰিব পাৰে. এতিয়া আমি এটা avr-gcc program লিখিম এই subroutine কল কৰিবলৈ আৰু .led to blink কৰিম. যিকোনো টেক্সট এডিটৰ খুলক আৰু নিম্নখিনি লিখক. এই কোডে .led to ক্ৰমান্বয়ে ব্লিংক কৰাব. প্ৰথম লাইনত initে assembly subroutine কল কৰে. কোডৰ এই লাইনছে ক্ৰমান্বয়ে .led to অন আৰু অফ কৰি ইয়াক ব্লিংক কৰাব. কোডটো সেভ কৰক blink.c হিচাপে ডাউনলোডছ ফোল্ডাৰত. এই টিউটোৰিয়েলৰ কোড ফাইলছ লিংকৰ পৰা মেক ফাইল ডাউনলোড কৰক. ইয়াক একেটা ফোল্ডাৰত থওক য'ত blink.c ফাইল সেভ আছে. মই মেক ফাইলক টেক্সট এডিটৰত খুলিম. মন কৰিব যে এই মেক ফাইল বেলেগ হয় আগতে ব্যৱহাৰ কৰাটোতকৈ. মেক ফাইলত নিশ্চিত কৰক যে target equals blink আৰু asrc equals init asm.s হয়. ইয়াত blink হৈছে মেইন program আৰু init asm হৈছে subroutine. আপুনি ফাইল নেম আৰু subroutine নেম সলাব লাগিব যদি আপুনি এটা বেলেগ নেম দিছে. তেতিয়া মেক ফাইল সেভ কৰক. টাৰ্মিনেলটোলৈ যাওক. ফোল্ডাৰটোলৈ যাওক য'ত blink.c ফাইলটো সেভ আছে. লিখক make space fname in capital equals blink আৰু এণ্টাৰ টিপক. এতিয়া আপুনি দেখিছে যে .led to blink কৰিছে. ইয়াৰ সৈতে আমি এই টিউটোৰিয়েলৰ শেষ পালোহি. আহক মূলভাৱ চাওঁ. এই টিউটোৰিয়েলটোত আমি শিকিলো ইনিচিয়েলাইজেশ্যন প্ৰদৰ্শন কৰিবলৈ assembly routineত ফাংচন এটা লিখিবলৈ আৰু avr-gcc প্ৰগ্ৰামত সেই assembly routine কল কৰি .led to blink কৰিবলৈ. এটা অনুশীলনী হিচাপে ওপৰৰ প্ৰগ্ৰামটো সলাওক ডিলেটো বৰ্ধিত কৰিবলৈ. .led to blink কৰোঁতে হোৱা ডিলেক লক্ষ্য কৰক. তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়.
অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। এই টিউটৰিয়েলটো ফচি আৰু স্পোকেন টিউটৰিয়েল প্ৰজেক্ট IIT বোম্বে অৱদান দিছে। মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো। সংযোগ কৰাৰ বাবে ধন্যবাদ।